Hello everyone, hokoluke swagatam janaisu amar channel or onno eti video loi aji loi aisu moi ADRE grade 3 aro grade 4 or porikhati hokolor subidha hua koi oti proyojonio prashna uttor akha korisu video tu pura tumaluk hokolue upokrit hoba etia polom nokora koi bola video tu loi agbar hu aji prothom prashna tu bharatiya songbidhanor maulik adhikar homu kuntu adhyay ase tolor option 4ta bitot shuddho uttor tu hoise option b ditiyo adhyay পরবর্তী প্রশ্ন স্বাধীন ভারতের প্রথম লোকপিয়ল কোন সনত করা হয়েছিল তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন সি 1951 সনত মনত রাখিবা স্বাধীন ভারতের প্রথম লোকপিয়ল 1951 সনত করা হয়েছিল পরবর্তী প্রশ্ন অসম চিকিৎসা মহাবিদ্যালয়খন প্রথমে কি নামে জনাজাত আছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি বেৰী হোৱাইট মেডিকেল স্কুল মনত ৰাখিবা অসম চিকিৎসা মহাবিদ্যালয়খন প্ৰথমে বেৰী হোৱাইট মেডিকেল স্কুল নামেৰে জনাজাত আছিল পৰৱৰ্তী প্ৰশ্ন লাল বাহাদুৰ শাস্ত্ৰী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ কোনখন চহৰত অৱস্থিত তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বাৰাণসী পৰৱৰ্তী প্ৰশ্ন লাচিত দিৱস কেতিয়া পালন কৰা হয় তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 24 নৱেম্বৰ তাৰিখে লাচিত দিৱস পালন কৰা হয় পৰৱৰ্তী প্ৰশ্ন মণিৰাম দেৱানৰ লগত কাক ফাঁচি দিয়া হৈছিল কনকলতা পিয়লি ফুকন পিয়লি বৰুৱা লীলাধৰ বৰুৱা এই অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পিয়লি বৰুৱা পৰৱৰ্তী প্ৰশ্ন কামৰূপত ৰাজত্ব কৰা হেগ বংশ কোনটো আছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি পাল বংশ পৰৱৰ্তী প্ৰশ্ন সংসদৰ কোনখন সদনক জনসাধাৰণৰ সদন বুলি কোৱা হয় তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি লোকসভা মনত ৰাখিবা সংসদৰ লোকসভাক জনসাধাৰণৰ সদন বুলি কোৱা হয় পৰৱৰ্তী প্ৰশ্ন তলৰ কোনখন ৰাজ্যত বৃহত্তম বদ্বীপ সুন্দৰবন অৱস্থিত তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পশ্চিমবংগ মনত ৰাখিবা পশ্চিমবংগত বৃহত্তম বদ্বীপ সুন্দৰবন অৱস্থিত পৰৱৰ্তী প্ৰশ্ন 1985 চনত অসম চুক্তি স্বাক্ষৰ কৰাৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাজীৱ গান্ধী পৰৱৰ্তী প্ৰশ্ন ৰামধেনুৰ প্ৰথম সম্পাদক কোন আছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইন্দ্ৰকমল বেজবৰুৱা মনত ৰাখিবা ৰামধেনুৰ প্ৰথম সম্পাদক ইন্দ্ৰকমল বেজবৰুৱা আছিল পৰৱৰ্তী প্ৰশ্ন প্ৰথম ঘূৰণীয়া মেজমেলন অসমক প্ৰতিনিধিত্ব কৰা ব্যক্তিজনৰ নাম কি তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চন্দ্ৰধৰ বৰুৱা পৰৱৰ্তী প্ৰশ্ন অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বসন্ত দাস পৰৱৰ্তী প্ৰশ্ন অসম কেতিয়া ইংৰাজৰ অধীন হয় তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1826 চনত 1826 চনত অসম ইংৰাজৰ অধীন হৈছিল পৰৱৰ্তী প্ৰশ্ন অসমৰ কোন ঠাইক অসমৰ নৱবৈষ্ণৱ সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ বুলি কোৱা হয় তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মাজুলী মাজুলীক অসমৰ নৱবৈষ্ণৱ সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ বুলি কোৱা হয় পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ এখন উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ অৱসৰৰ বয়স কিমান তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 62 বছৰ পৰৱৰ্তী প্ৰশ্ন অসমৰ কোন সংৰক্ষিত অঞ্চল সোণালী বান্দৰৰ বাবে বিখ্যাত তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি চক্ৰশিলা বন্যপ্ৰাণী অভয়াৰণ্য পৰৱৰ্তী প্ৰশ্ন মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চন্দ্ৰগুপ্ত মৌৰ্য চন্দ্ৰগুপ্ত মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিল পৰৱৰ্তী প্ৰশ্ন টুংখুঙীয়া বুৰঞ্জী কোনে লিখিছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি শ্ৰীনাথ দ্বাৰা বৰবৰুৱা পৰৱৰ্তী প্ৰশ্ন প্ৰথম অসমীয়া ৰঙীন ছবি ভাইটি কিমান চনত নিৰ্মাণ হৈছিল
তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1972 চনত। মনত ৰাখিবা প্ৰথম অসমীয়া ৰঙীন ছবি ভাইটি 1972 চনত নিৰ্মাণ হৈছিল। পৰৱৰ্তী প্ৰশ্ন, হস্তি বিদ্যাৰ্ণৱৰ লেখক কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি সুকুমাৰ বৰকাইট। পৰৱৰ্তী প্ৰশ্ন, তিব্বতত ব্ৰহ্মপুত্ৰ নদী কি নামেৰে জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি চাংপো। তিব্বতত ব্ৰহ্মপুত্ৰ নদীক চাংপো নামেৰে জনা যায়। পৰৱৰ্তী প্ৰশ্ন, এণ্ডিছ পৰ্বতমালা ক'ত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ছাউথ আমেৰিকা। পৰৱৰ্তী প্ৰশ্ন, নৱগ্ৰহ মন্দিৰ কোন পাহাৰৰ ওপৰত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চিত্ৰাচল পাহাৰ। নৱগ্ৰহ মন্দিৰ চিত্ৰাচল পাহাৰৰ ওপৰত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ কোনখন ঠাই বাৰেচহৰীয়া ভাওনাৰ বাবে বিখ্যাত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জামুগুৰিহাট। পৰৱৰ্তী প্ৰশ্ন, ভাৰত ত্যাগ আন্দোলনৰ সময়ত জেললৈ যোৱা প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গুণেশ্বৰী দেৱী। ভাৰত ত্যাগ আন্দোলনৰ সময়ত জেললৈ যোৱা প্ৰথম অসমীয়া মহিলা আছিল গুণেশ্বৰী দেৱী। পৰৱৰ্তী প্ৰশ্ন, কোনখন দেশত প্ৰথমে কাগজ আৱিষ্কাৰ হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চীন দেশ। চীন দেশত প্ৰথম কাগজ আৱিষ্কাৰ হৈছিল। পৰৱৰ্তী প্ৰশ্ন, গান্ধীজীয়ে ক'ৰ পৰা ঐতিহাসিক দাণ্ডী যাত্ৰা আৰম্ভ কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আহমেদাবাদৰ সবমতী আশ্ৰমৰ পৰা। লগতে জানি থবা, গান্ধীজীয়ে প্ৰতিষ্ঠা কৰা সবমতী আশ্ৰমৰ পৰা 78 সহযোগীৰ সৈতে 1930 চনৰ 12 মাৰ্চ তাৰিখে চৰকাৰৰ লোন আইন ভংগ কৰাৰ কাৰণে আৰৱ সাগৰৰ পাৰত থকা দণ্ডীলৈ যাত্ৰা কৰিছিল।